সেই গাইজ যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। লগতে এটা কথা কওঁ যে মোৰ আৰু এটা ইউটিউব চেনেল আছে, নামটো হৈছে দেৱাশীষ ব্লগ 20K। আপোনালোকে যদি চাব বিচাৰে ডেস্ক্ৰিপশ্যনত লিংক দিয়া আছে, এবাৰ গৈ চাই ল'ব। বিবাহপাশত আবদ্ধ হ'ল জনপ্ৰিয় অভিনেত্ৰী ৰূপচন্দা শৰ্মা। ৰং চেনেলত সম্প্ৰচাৰিত হৈ যোৱা শকুন্তলা চিৰিয়েলখনত কালি চৰিত্ৰৰ দ্বাৰা জনপ্ৰিয়তা অৰ্জন কৰা অভিনেত্ৰীগৰাকী বিবাহপাশত আবদ্ধ হ'ল। জনপ্ৰিয় অভিনেত্ৰী ৰূপচন্দা শৰ্মা বিবাহপাশত আবদ্ধ হৈছে তনুজ নাথৰ সৈতে। তেখেত এজন ফিল্ম ডাইৰেক্টৰ হয়। আপোনালোকে বাৰু ৰূপচন্দা শৰ্মা খবৰটো পাই কেনেকুৱা পালে তলত কমেণ্ট কৰি জনাবচোন। আমাৰ আজি ভিডিঅ'টো আছিল ইমানেই। আজিলৈ বাই বাই।